নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে এটি সহজ ব্ৰেকফাষ্ট ৰেচিপি লৈ আহিছোঁ। এটি সুন্দৰ পৰঠাৰ ৰেচিপি লৈ আহিছোঁ। পৰঠাটো মই অমিতাৰ সৈতে বনাইছোঁ। যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিছে তেতিয়াহ'লে ৰেচিপিটো আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। অমিতাৰ পৰঠাৰ বাবে প্ৰথমতে পেন এখন গৰম হ'বলৈ দি তাত ৰিফাইন অইল দি দিব আৰু ৰুকি লোৱা অমিতাখিনি দি দিব লাগিব। সোৱাদমতে নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি 1 মিনিট সময় ভাজি ল'ব লাগিব। এক মিনিট ভজাৰ পিছত তাত বেচন সৰু চামুচেৰে 2 চামুচ দি দিব আৰু বেচনখিনি দি ভালকৈ অমিতাখিনিৰ সৈতে মিহলাই পুনৰ 2 পৰা 3 মিনিট সময় ভাজি ল'ব আৰু তাৰপিছত গেছৰ জুই নুমুৱাই থ'ব। এতিয়া এটা আটাৰ লাড়ু লৈ ল'ব আৰু লাড়ুটো অলপ বেলি ল'ব লাগিব। আটা কেনেকৈ মঠিব লাগে সেইটো দেখুওৱা হোৱা নাই, সকলোৱেতো জানে আৰু আটা মঠিবৰ বাবে। এতিয়া বনাই লোৱা অমিতাৰ মিশ্ৰণখিনি লাড়ুটোৰ ভিতৰত ভৰাই দি ভালকৈ মুখখন বন্ধ কৰি পুনৰ খুব সাৱধানে বেলি ল'ব লাগিব। প্ৰথমতে অলপমান হাতেৰে টেপটেপাই দিব, তাৰপিছত আটা ছটিয়াই খুব সাৱধানে বেলি ল'ব। বেছি ডাঠো কৰিব নালাগে আৰু বেছি পাতলীয়াও নকৰিব, ঠিক এনেকুৱা ধৰণত বেলি ল'ব। এতিয়া পুনৰ ৰিফাইন অইল দি দিব আৰু তাৰপিছত বনাই লোৱা পৰঠাখন 2টা পিঠি ইলুটি সিলুটি কৰি ভাজি ল'ব। আপোনালোকে ৰিফাইনৰ সলনি ঘিউটো বনাব পাৰিব। 2টা পিঠি ৰঙচুৱা হোৱাকৈ ভাজি ল'ব। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব। অমিতাৰ পৰঠা ৰেডি হৈ গ'ল। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।